212 বছৰ পুৰণি এজোপা বটগছ। গছজোপাক কেন্দ্ৰ কৰি আছে বহু কাহিনী। বজালী জিলাৰ জালিখাতাত আছে এছিয়া মহাদেশৰ দ্বিতীয় বৃহত্তম, লগতে উত্তৰ পূৰ্বাঞ্চলৰ সৰ্ববৃহৎ বৰগছজোপা। গছজোপাৰ ঠাল ঠেঙুলিৰে আগুৰি আছে এটা বৃহত্তৰ অঞ্চল। গছজোপাক কেন্দ্ৰ কৰিয়েই বজালীৰ জালিখাতাত গঢ়ি উঠিছে কলিবাৰীৰ থান। প্ৰতিদিনে অগণন ভক্তই সেৱা লয় কলিবাৰীৰ থানত। কলিবাৰীৰ থানৰ আছে মহত্ব। বৃহৎ বটগছজোপাই শোভা বৰ্ধন কৰিছে অঞ্চলটোৰ। 4 বিঘা ভূমিত আৱৰি আছে বৃহৎ গছজোপা। প্ৰতি বছৰে কেক কাটি জন্মদিন উদযাপন কৰা হয় বটগছজোপাৰ। গছজোপাৰ কাষেৰেই বৈ গৈছে কালদিয়া নৈ। পৰিতাপৰ কথা যে বিগত কিছুদিন আগত অহাবানত পুনৰ আক্ৰান্ত হৈছিল অসমৰ গৌৰৱ এই বটগছজোপা। তাকেই লৈ চিন্তিত মন্দিৰ পৰিচালনা সমিতি। উপযুক্ত মথাউৰিৰ অভাৱৰ বাবেই বাৰে বাৰে কালদিয়াৰ বাঢ়নী পানীৰ কবলত পৰে গছজোপা। গছজোপাক উচিত সংৰক্ষণৰ বাবে দাবী উত্থাপন কৰিছে স্থানীয় অঞ্চলবাসীয়ে। মোৰ নাম পৰেশ কলিতা। এই গছজোপাৰ আনুমানিক বয়স আপোনাৰ প্ৰায় 6 বছৰ। এইটো আনুমানিক এটা বয়স ধৰা গৈছিলে, কিন্তু বটানিকেলৰ ফালৰ পৰা এটা ৰিচাৰ্চ চলাই আছে তেওঁলোকে। তেওঁলোকেও কিন্তু আমাক যদিও কোনো ধৰণৰ লিখিত দিয়া নাই, ভাৰ্বেলিয়েনে 600 বছৰ পুৰণা বুলিয়ে কৈ গৈছে। তো আমি এটা ধৰক আমাৰ শিৱ পূজাৰ লগত সংগতি ৰাখি 212 বছৰীয়া আমি জন্মদিন এটা পালন কৰি আছোঁ বৰ্তমান। এইবাৰ 212 বছৰীয়া আমি জন্মদিন পালন কৰিলোঁ। এতিয়া আমাৰ এই গছডালৰ কিনাৰেদি আমাৰ এই কালদিয়া নৈটো বৈ গৈছে, আৰু এই কালদিয়া নৈটোৱে আপোনাৰ আহি প্ৰায় খহাই আহি গছডালৰ প্ৰায় গুৰি পাইছে। তাত 20 মিটাৰৰ নাই গছডালৰ গুৰিৰ পৰা, নদীটো 20 মিটাৰো নাই। আৰু আমাৰ স্থানীয় বিধায়ক ডাঙৰীয়াই কিছু পইচা অনুদান দি আমাৰ জীৱবেগৰ ব্যৱস্থা কৰিছে, যদিও আমাৰ মেইনলি মথাউৰিটো নাই। মথাউৰিটো নোহোৱাৰ কাৰণে এইবাৰো যথেষ্টখিনি পানী উঠিছে। আমি এতিয়া আপোনালোকে দেখাই পাব ভিতৰত গ'লে প্ৰায় এতিয়াও 1 ফুটমান পানী গছডালৰ গুৰত আছেই। গতিকে আমি চৰকাৰক এটা আপোনালোকৰ জৰিয়তে অনুৰোধ কৰিব বিচাৰোঁ যাতে এই গছডাল এছিয়াৰ সৰ্ববৃহৎ বটবৃক্ষ হিচাপে চিনাক্ত হৈছে, যেতিয়া এই গছডাল বানপানীৰ পৰা হওক বা আমাক বিভিন্ন ধৰণৰ সংৰক্ষণ কৰাৰ কাৰণে আমি আপোনালোকৰ জৰিয়তে চৰকাৰক অনুৰোধ জনাইছোঁ। চাওক, এতিয়া আমাৰ এই থানখন ঐতিহ্যমণ্ডিত বহুত পুৰণীয়া থান হয়। এইখন থানত আদিৰ পৰা আমি গমেই নাপাওঁ, আমাৰ আটাপিতাহঁতৰ দিনৰ পৰাই যথেষ্ট ভক্তৰ সমাগম হয়। গতিকে ইয়াত যথেষ্ট ভক্তগণ আহে, আহি আপোনাৰ যথেষ্ট অসুবিধা আছে আমাৰ ইয়াতে, যাতায়াতৰ ফালৰ পৰাই হওক বা আমি ইয়াত যিখিনি ৰিচিপশ্যন কৰিব লাগে বা চৰকাৰৰ ফালৰ পৰা যিখিনি ব্যৱস্থা ল'ব লাগে, কোনো ধৰণৰ ব্যৱস্থা নোহোৱাৰ কাৰণে আমি এই ভক্তগণক সুবিধাখিনি দিব পৰা নাই। পানী ৰোধৰ ক্ষেত্ৰত চৰকাৰে কিছু পৰিমাণে কৰিছে, যদিও কৰিবলগীয়া যথেষ্টখিনি আছে। গতিকে আমি আপোনালোকৰ জৰিয়তে পুনৰবাৰ চৰকাৰক অনুৰোধ জনাম যাতে আমাক এই গছডাল বানপানীৰ ক্ষেত্ৰত, আপোনালোকে এইবাৰ দেখিছে যথেষ্ট বানপানী হৈছে, গছজোপাৰ প্ৰায় মৃত অৱস্থাত পাইছিলে। 2019 চনলৈকে পানী আমাক যথেষ্ট ক্ষতি কৰিছিলে। এতিয়া কিছু পৰিমাণে কমিছে যদিও আৰু আপোনাৰ কৰিবলগীয়া আছে। এতিয়াও আপোনালোকে দেখা পাব যে বানপানী এতিয়া উঠি আছে, ফিল্ডতো যথেষ্টখিনি পানী আছে। গতিকে ইয়াৰ কাৰণে আপোনালোকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ।